की चीन टपाक डम डम हे गाइस बहुत दिन मन आको आही गलु रेसिपी बनाम बोली ताके आपन लगे साइड हो आगे आज बहुत बेसी बहुत पुराना जगह रह रहिसु एरहर आगरे आमी एरहरे ब्लॉग बनाओ आरो साओ एतु सब एतु प्लेस टू एरु पुराना जगह मय एरहर जगह रे आमी खाइसिलु आगत आरो पा होइसिलु रेसिपी कथा तो पा होइसिलु किंतु आको आही गलु আমার লোক লগ পায় তারপর আপনাদের সার হোক ভিডিও আর আমার এটা গাইজ চুলি চক নিউ স্টাইল বলে কে এর নিউ স্টাইল আমার এফালে এটা টপকিছেহি আগত বেলেগ জায়গাত বা বেলেগ কিন্তু আমার ইয়ার এটা টপকিছে এর মজা স্টাইল কেন লাগছে আপনাদের কমেন্টটা কই দিব মজা লাগছে না কিবা কোয়া চাকু চাকু ও আমাক যদি হাবি যদি সেই নগাই পায় এই ডাইলেক্টটো কি গম দিম গম মানে ৰোৱা আকৌ ভাবি লওঁ ইংনাং দেনেছে টিংনাং চাং নগাই পালে এইবুলিয়ে ক'ম আৰু এইখিনি এনেকৈ দি লৈছোঁ আৰু স্বভাৱ বেয়া যায় খানা এতিয়া ইয়াত সিজিব জানো ইয়াত জুই আছে জানো তলত আৰু ফাইনেলি আমাৰ এয়া কলঘৰ ধোঁৱা মাৰিছে কলঘৰ ধোঁৱা ফুৰা মাৰিছে এইটো আমাৰ নতুন ট্ৰিক্স দূৰাই ধৰি থ'ব লাগে এইটো নতুন ট্ৰিক্স আমাৰ নতুনকৈ ওলাইছে মই ওলাইছোঁ দেই শুইলো আৰু গাইজ আমাৰ ফাইনেলি খানা হৈ গ'ল মেগী হৈ গ'ল ধুৱাইছে নিমখটো টেষ্ট কৰি নেখাবি আকৌ হ'ল নাই নিমখ रे तो लग गए गाइस तेहतक पाटो दिलु म आरो बाल मोर लिस पोगा लिस दादा तेहरी इया सक ओकल ओकल खायसे म ओकल पुरा
পুরা ফাইট বুঝলে না নিমখ মানে বেশি লেটি পিটি চুকা নিমখ দিয়া নাই হয়ে গেলে নিমখ মানে কোথাও নহয় নিমখ আর দিলে ঢের নিমখ নেই নিমখ তো কম হল বলে কেছে আগুন দিলে নিমখ তো কম নিমখ মানে গাইস তামাম নিমখ পেকেট তো আধা পেকেট দিলে ফাইনালি আমাৰ খানা চানা খাই আৰু খানা খাই সব ৰেডি আৰু ফাইনেলি আহি আছোঁ এতিয়া যাম মাছ ধৰিবলৈ পহুগ মাছ ধৰিবলৈ কোন কোন যাবি হাত দাং ভৰি দাং ভৰি দাং ঐ ঐ তই যাবি নাই ভৰি দাং বেট চেট মুহূৰ্তে আনিছে আৰু গাছ এতিয়া আমি আহি গ'লো গোটেই বেগ আহি গ'লো এতিয়া মাছ মাছ ধৰিবলৈ আহি গ'লো বহুত পুৰা পহুগত আহি গ'লো ই বাৰু মাছ ধৰা মানুহ আৰু আমি এতিয়া গাইজ পুৰা জাল চাল মেলি ৰেডি যোৱা যা যা তই পাপু পাপু এই বোলে গাইজ এইকেইটা মই মাছ ধৰা মানুহে জীৱনত প্ৰথম এহেঁতৰ লগত মাছ ধৰিবলৈ আহিছোঁ এইকেইটা বাৰু মাছ ধৰা মানুহে বাৰু মই নামি লাভ নাই কি লাভ নাই আমি আহিছো মাছ আছে চাহিদাত ৰাইনুটো কিনাৰত এতিয়া সেইবোৰ মাছবোৰ পুৰা মৰি গৈছে পুৰা যা যা সেইটো কিবা ডাঙৰ এটা পাইছে পাপুৱে পাপু দত্ত কিবা গাইজ পুৰা সেইটো বটুৱা এটা আহিছে ভাইটি এই দাখন লৈ আছো দাখনে কাটিব পৰা মাছ আছে নি বাৰু এই দাখনে কাটিব পাৰিম নাই যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইমানেই।